हाय फ्रेंड्स সকলকে ৰুবিদাস ব্লগৰ আন এটি নতুন ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে, মই ভালেই বাৰু। আজিৰ ভিডিঅটো আৰম্ভ কৰোঁতে কৰোঁতে অলপমান দেৰি হৈ গ'ল, তথাপিও চেষ্টা কৰিছোঁ দিনটো কি কৰোঁ নকৰোঁ সেয়া দেখুৱাবলৈ। তেন্তে ভিডিঅটো এতিয়া আৰম্ভ কৰোঁ। আজি দেউতাই দৈ আনিছে। আসলতে আমার ঘরত বর্তমান লৈকে মিস্ত্রির কাম চলিয়ে আছে, মানে রাজমিস্ত্রির কাম। সেই কারণে দেউতায় ভাবিলে আজি দুপরিয়া একেবারে নহয়, মানে 10টাৰ পৰা 11টাৰ ভিতৰত দই চিৰা আৰু মিষ্টি খুৱাব। আৰু এয়া দেউতাই ৰেডি কৰি আছে, কাৰণ অলপমান পাছতে তেখেতসকলে খাবলৈ আহিব। সদায় ৰাতিপুৱা 10টাৰ পৰা 11টাৰ ভিতৰত এবাৰ দিয়া হয়, পুনৰ 3টাৰ পৰা 4টাৰ ভিতৰত এবাৰ দিয়া হয়। আচলতে গাঁৱলীয়া পৰিৱেশ এনেকুৱাই হয়, কোনো ধৰণৰ ডিফাৰেঞ্চ নাথাকে ধনী দুখীয়াৰ মাজত। এটা কথা মন কৰিব, দুখীয়া মানুহক সন্তুষ্ট কৰাটো বহুত সহজ হয়, কিন্তু ধনী মানুহক সন্তুষ্ট কৰাটো বহুত টান হয়। কাৰণ ধনী মানুহে মনে বিচৰা ধৰণে ঘৰতেই সকলোখিনি যোগাৰ কৰিব পাৰে, আৰু সেইবাবে বেলেগৰ ঘৰত গ'লে নিমন্ত্ৰণৰ কাৰণেই হওক বা বেলেগ কিবা কাৰণতে হওক, মানে যিকোনো কাৰণত গ'লে আপুনি যিখিনি যোগাৰ কৰিব সেইখিনি তেওঁলোকৰ পচন্দ নহ'বও পাৰে। কিন্তু দুখীয়া মানুহে যিহেতু ঘৰত সামৰ্থ্য অনুযায়ী খৰচ কৰিব পাৰে, মানে মনে বিচৰা ধৰণে নাপাবও পাৰে খৰচ কৰিবলৈ। সেইকাৰণে তেওঁলোকৰ বাবে অলপ কিবা কৰিব পাৰিলেই বহুত সন্তুষ্ট হয়। এয়া আমাৰ শাকনি, চাইছেনে কিমান ধুনীয়াকৈ শাক হৈছে। ইয়াত বিভিন্ন ধৰণৰ শাক আছে। আজি মায়ে শাক তুলি ভর্তা বনাব, আপনাদের চাই থাকুন মায়ে কেন শাকর ভর্তা বনায়। শাকখিনি ভালদরে ধুই তাত অকনমান পানি, নিমখ, কেঁচা জলকীয়া আর নহরু এইকেইটা উপাদান সোয়াদ অনুসরি দিয়ে দিব আর ভালদরে সিজাই লব। আর সিজার পিছত অলপমান ঠান্ডা হওয়ার পিছত তাত শুকান জলকীয়া দুটামান ভাজি দিব আর কেঁচা পিঁয়াজ দি দিব, মিঠাতেল দি দিব। এইখিনি দি ভালদরে হাতেরে মিহলাই লব আর রেডি হয়ে যাব শাকর ভর্তা। এয়া আমার বগরী গছডাল, চাইছেনে অলপমান ডাঙর ডাঙর হয়েছে বগরী, দেখা পাইছেনে নাই? এয়া অলপমান ডাঙর ডাঙর হয়েছে, কিন্তু এতিয়ালৈকে খাব পৰা হোৱা নাই। ইয়াক আপেল বগরী বলেও কয়। আর এই আপেল বগরী গছডালের আমি যত্ন কেনেদরে লো জানেনে? প্রত্যেক বছরে বগরী খোৱাৰ পিছত কিছুদিন পিছত ইয়াৰ ঠানিবিলাক কাটি দিয়া হয়, যিখিনি পুরোনা ঠানি থাকে সেইখিনি কাটি দিয়া হয়, যাতে নেক্সট বছৰত ফুল অহাৰ আগতেই ইয়াৰ ডালপাত মেলি ডাঙৰ হৈ যায়। এনেকুৱা এই কাৰণেই কৰা হয় যাতে প্ৰত্যেক বছৰে ভালদৰে এই আপেল বগৰী লাগে, কাৰণ পুৰণা ডালত বেছি নালাগে, নতুন ডালত বেছি লাগে, সেইকাৰণে এনেকুৱা কৰা হয়। আৰু প্ৰত্যেকবাৰ যেতিয়া ফুল আহে তেতিয়া অলপমান কীটনাশক ইউজ কৰিব লাগে, বেছি কৰিব নালাগে, বেছি কৰিলে ইয়াৰ ফুলবিলাক নষ্ট হৈ যাব পাৰে। এই আপেল বগরীর ক্ষেত্রে আন একটা গুরুত্বপূর্ণ কথাটো হল ফুল অহার আগতে ইয়ার ডালবিলাকত সাপোর্ট দিব লাগে, বাহর খুঁটা বা তেনেকুৱা কিবা দি সাপোর্ট দিব লাগে। আর যদি তেতিয়া সাপোর্ট দিয়া নহয় তেন্তে ফুল অহার পিছত যেতিয়া বগরীটো অলপ ডাঙর ডাঙর হব তেতিয়া সাপোর্ট দিব লাগে, কারণ যেতিয়া ফুল থাকে সেই সময়ত সাপোর্ট দিলে ডালবিলাকৰ লৰচৰ হৈ যাব, যার ফলত ফুলবিলাক নষ্ট হৈ পৰি যাব পাৰে। এই আপেল বগরীর গছডালের গুড়ি সকলো সময়তে চাফ চিকুণকে রাখব লাগে, ইয়াত পানি জমা হয়ে থাকিব নালাগে, পানি দিব লাগে কিন্তু জমা হয়ে থাকিব দিব নালাগে। আমি এনেদরে প্রত্যেক বছরে আপেল বগরীর যত্ন লও। আমার ঘরত এতিয়ালৈকে কাম চলিয়ে আছে, মানে রাজমিস্ত্রির কাম। এই ওয়ালের কাম আগতে করা হয়েছিল, কিন্তু এই লিন্টারটো দিয়া হোৱা নাছিল, আৰু আজি এই লিন্টারটো দি আছে। আৰু এনেকে চাৰিওফালে দিব। পুনৰ দাদাসকলৰ কাৰণে ৰেডি কৰা হ'ল চাহ আবেলি 4 বজাত। এইখিনি আগতে দি আহোঁ তেওঁলোকক, তাৰপিছত পুনৰ লগ পাই আছোঁ। আজি ভাইটিয়ে আমাক পাস্তা বনাই খুৱাব, আহকচোন ভাইটিয়ে কেনেকৈ পাস্তা বনায় সেয়া চাওঁ। আৰু তাৰ বাবে ভাইটিয়ে এটা চচপেনত পাস্তা অলপমান পানী দিছে সিজাই ল'ব, আৰু তাত দুটা লং দিছিলে, আৰু এতিয়া দিছে নৰসিংহৰ পাত, অলপমান নিমখ,
তাৰপিছত অলপমান ভালদৰে লৰাই দিব আৰু এতিয়া সিজোৱা হোৱালৈকে মই গৈছোঁ জলকীয়া আনিবলৈ কাৰণ ঘৰত জলকীয়া নাই গছৰ পৰা দুটামান জলকীয়া লৈ আহোঁ পুনৰ ভালদৰে লৰাই দিছে যাতে চচপেনত লাগি নধৰে আৰু এতিয়া সিজোৱা চাগে হৈ গ'ল ভাইটিয়ে চেক কৰি চাব পাস্তা বনাবলৈ গৈ চাইছেনে ভাইটিয়ে পাকঘৰৰ কি অৱস্থাটো কৰিলে আচলতে ল'ৰা মানুহে এনেকুৱা নেকি নে ভাইটি অকলে এনেকুৱা নাজানো দেই এতিয়া ভাইটিয়ে পাস্তাখিনি ভালদৰে ধুই ল'ব ঠাণ্ডা পানীৰে আপোনালোকে পাস্তা খাই বাৰু কেনেকুৱা পায় জনাই দিবচোন ভাইটিৰ এইটো ফেভৰেট হয় আৰু মোৰো ভাল লাগে কিন্তু বেছি এটা ভাল নাপাওঁ ভাইটিয়ে বেছি ভাল পায় এতিয়া কেৰাহীখন গৰম হোৱাৰ পিছত মিঠাতেল দিছে সেইটো নিজৰ আন্দাজমতে দি ল'ব আৰু মিঠাতেলখিনি অলপমান গৰম হোৱাৰ পিছত ইয়াত দি দিব ভাইটিয়ে তেজপাত আৰু গোটা জিৰা আৰু এইখিনি ব্ৰাউন কালাৰ হোৱাৰ পিছত ইয়াত কেঁচা পিঁয়াজ দিব সৰু সৰুকৈ কাটি লোৱা আৰু এইখিনি হোৱালৈকে অপেক্ষা কৰিব আৰু কিছু সময় পিছত ইয়াত পিঁয়াজৰ পাত দিয়া হ'ব আৰু এইটো মানধনিয়া বুলি কয় মানধনিয়াৰ পাত সৰু সৰুকৈ কাটি লোৱা সেইখিনি দিয়া হ'ব আৰু এইখিনি অলপমান হোৱাৰ পিছত পাস্তাখিনি ইয়াত ঢালি দিয়া হৈছে আৰু এতিয়া ভালদৰে লৰাই দিব ইয়াতে দিয়া হৈছে হালধি পাউডাৰ তাৰপিছত অলপমান জলকীয়া পাউডাৰ এতিয়া আপোনাৰ ভালদৰে লৰাই দিয়া হ'ব যাতে তলত লাগি নধৰে আৰু অলপমান সময়ৰ পিছত ইয়াতে টমেটো চচ দিয়া হৈছে আৰু দুটা কণী ভাঙি দিব নিমখটো দিয়া হ'লেই আগতে কিন্তু সেইটো দেখুৱা নহ'ল পাহৰি গ'লোঁ আৰু এতিয়া বাকী থকা মানধনিয়াৰ পাত আৰু অলপমান কেঁচা পিঁয়াজৰ পাত দিয়া হৈছে আৰু এতিয়া ৰেডি হৈ গ'ল পাস্তা ভাইটিয়ে বনোৱা পাস্তা পাস্তা কিন্তু ভাইটিয়ে বহুত ধুনীয়াকৈ বনাইছে ভাইটিয়ে গম নোপোৱাকৈ মই অলপমান খাই চাইছিলোঁ বহুত ধুনীয়া হৈছে সঁচাই ক'ব লাগিব খালে এবাৰ এতিয়া ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো এতিয়া শেষ কৰিবলৈ লৈছোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে অকণমান মৰম দিব কাৰণ আপোনালোকৰ অকণমান মৰমে আমাক যথেষ্টখিনি সহায় কৰে উৎসাহিত কৰে প্ৰেৰণা দিয়ে নতুন নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াবলৈ ঠিক আছে পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ